আহিবপৰা ভালকৈ দেখা নাই মানুহখিনি ইয়াতে যি দেখিছোঁ ঘৰৰ ভিতৰখনতে সোমাই আছোঁ ওলাই যাব পলে সময় পোৱা নাই তথাপি যি দেখিছোঁ যে মই ভাবিছোঁ লাকুৱাখনৰ পৰিৱৰ্তন মানুহে বহুতে আগে কৈছে যে বহুত পৰিৱৰ্তন হৈছে ভালৰ ভালে পৰিৱৰ্তন হৈছে বুলি মই দেখা নাই লাকুৱাত ৰাস্তা পদূলি ভাল হৈ পিনি থকা নাই স্কুল এটাতো কলেজটো নাই স্কুলবিলাকৰ অৱস্থাও অন্যান্য স্থানত বহু জেগাৰ তুলনাত বহু ধৰণে এয়াও বহুত পিছপৰা দ্বিতীয়তে ইয়াৰ ঐতিহাসিক যিটো ৰাজগড় এই ঐতিহাসিক ৰাজগড়ৰ যিটো সৌন্দৰ্য ইয়াৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য আছিল লাকুৱাৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য আছিল এই প্ৰাকৃতিক সৌন্দৰ্যটো একেবাৰে বিধ্বস্ত হৈ গৈছিল